নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে কণমানিহঁত আজি তোমালোকৰ বাবে লৈ আহিছোঁ এটি বিশেষ ভিডিঅ'। আমাৰ যিখন আৰ্ট স্কুল আছে নিজে গঢ় দিয়া, এই আৰ্ট স্কুলখনত প্ৰতি দেওবাৰে মই ইয়াত 11টামান বজাৰ পৰা আৰ্টৰ ক্লাছ কৰোঁ। আৰু আজি তোমালোকক আমাৰ স্কুলত মইনো কি শিকালোঁ অকণমান তোমালোককো দেখুৱাওঁ আহাচোন। আৰু প্ৰথমতে আমাৰ স্কুললৈ ছাত্ৰ ছাত্ৰীসমূহে আহি তেওঁলোকে প্ৰথমতে ৰাষ্ট্ৰীয় সংগীত এয়া গাই আছে, শুনাচোন। पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल बंग विंध्य हिमाचल यमुना गंगा उत्सल जलधि तरंग तब शुभ नामे जागे तब शुभ आशीष मागे এইদৰে ৰাষ্ট্ৰীয় সংগীত গোৱাৰ পিছত তেওঁলোকৰ ছবিসমূহ আঁকিবলৈ দিয়া হয়। আমাৰ ডাঙৰখিনিক এই ধৰণে ছবি আঁকিবলৈ দিছিলোঁ, তেওঁলোকৰ মুখেৰে শুনকচোন। এইদৰে আমাৰ যিখিনি PPTD 3 মানে ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ এই ষ্টুডেণ্টখিনিক মই একেলগে সামৰি পেলাই বিষয় কেইটামান বাছি দিছিলোঁ। 2টা ফিগাৰ, 3জোপা গছ, এখন নাও, 2টা চৰাই, এখন নদী, 2টা ঘৰ এনেকৈ দি দিছিলোঁ। আৰু সকলোখিনি সামৰি তেওঁলোকে এটা প্ৰাকৃতিক দৃশ্য আঁকিব লাগে আৰু তেওঁলোকে ট্ৰাই কৰি আছিল। আৰু যিখিনি আমাৰ সৰু ষ্টুডেণ্ট আছিলে PPTD 1, 2, 3 তেওঁলোকক দিছিলোঁ আজি অমিতা আঁকিবলৈ। সেয়া মই বৰ্ডত আঁকি দিছিলোঁ। কেঁচা অমিতা, পকা অমিতা, কেঁচা অমিতা এটা আৰু পকা অমিতা এফাল আঁকিবলৈ দেখুৱাই দিছিলোঁ আৰু তেওঁলোকক ৰং দিবলৈ শিকাইছিলোঁ। আৰু কি ধৰণেনো আমাৰ ষ্টুডেণ্টখিনি আজি আঁকিলে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ। তেনেহ'লে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাকক। আৰু বৰ্ডত প্ৰত্যেকজন আঁকি দিছোঁ যদিও প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ ওচৰত মই লাগি থাকিব লাগে। তেওঁলোকক ছবিসমূহ আঁকাৰ লগতে ৰং কৰিবলৈ শিকাই দিওঁ, কি ধৰণে আঁকিব লাগে, কেনেকৈ ৰং দিব লাগে, কেনেকৈ পাতলকৈ পেঞ্চিল ইউজ কৰিব লাগে, ৰবৰ ব্যৱহাৰ কেনেকৈ কৰিব লাগে। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ওচৰত গৈ মই 11টা বজাৰ পৰা 2টা বজাত কণ্টিনিউ তেওঁলোকৰ লগতে লাগি থাকোঁ আৰু আপোনালোকৰ লগত আজি তাকেই শ্বেয়াৰ কৰিছোঁ। চাওকচোন, এইজনী অকণমানি নাম ৰিয়া, তাই অমিতা আঁকিছে। চাওকচোন, বৰ্ডৰ পৰা চাই ধুনীয়া আঁকিছে। এতিয়া তেওঁলোকক মই ৰং কেনেকৈ দিয়ে শিকাম আৰু আপোনালোকেও চাই থাককচোন তেওঁলোকে কেনেকৈনো ৰং দিছে। এয়া আমাৰ ছাত্ৰ ছাত্ৰীসকল পূৰা আঁকাত ব্যস্ত হৈ আছে। তেওঁলোকে নিজৰ কাম দি দিছোঁ আৰু তেওঁলোকে দেওবাৰৰ দিনটোত এনেকৈ আহি পেলাই ইয়াতে শিকেহি। আৰু বৰ ধুনীয়াকৈ মই স্কুলখন বনাব পৰা নাই যদিও তেওঁলোকক বহু বছৰৰ পৰা এনেকৈ যেনে তেনে শিকাই আছোঁ। আৰু ইয়াতে যিহেতু অনুষ্ঠানসমূহ নাই, মই চেষ্টা কৰোঁ তেওঁলোকে যাতে মোৰ পৰা কিবা এটা শিকিব পাৰে। আজি অকণমান আপোনালোককো দেখুৱালোঁ। আৰু চাওকচোন প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী কিমান ব্যস্ত হৈ কিমান সুন্দৰকৈ আঁকি আছে আৰু কি আঁকিছে আপোনালোকক দেখুৱাম। মই চিত্ৰাংকন বিদ্যালয়খনতে 2016 চনতে চাওকচোন মৃৎশিল্পৰ প্ৰশিক্ষণ কৰ্মশালা পাতিছিলোঁ। আমাৰ ভাৰত চৰকাৰৰ ফেল'শ্বিপ প্ৰাপ্ত শ্ৰদ্ধাৰ দেৱদাক লৈ আহিছিলোঁ, দেৱ হাজৰিকা দেৱক। আৰু তেওঁৰ লগতে ময়ো কণ শিশুহঁতক মৃৎশিল্পৰ প্ৰশিক্ষণ দিছিলোঁ। আৰু সেই বেনাৰখন এতিয়াও সুন্দৰ হৈ আছে আৰু মনত পৰিবৰ কাৰণে এইখন মই আৰ্ট স্কুলত এই ধৰণে সজাই থৈছোঁ আৰু সকলো ব্যস্ত হৈ আছে। বাহিৰলৈ ৰং নুলিয়াবা দেই, ধুনীয়াকৈ দিয়া। এটা লাহে লাহে দিয়া, ওপৰৰ পৰা এটা ছাইডৰ পৰা ৰংটো দিয়া, এটা ছাইডৰ পৰা এনেকৈ ৰংটো দিয়া। আৰু ইয়াত অৰেঞ্জ কালাৰ আৰু অকণমান ৰেড দিব লাগিব। দিয়া, বুজিছানে? এইখিনিত অলপ ডিপ কৰা, ইয়াত অৰেঞ্জটো অকণ বেছিকৈ হ'ব। এইটো চোৱাচোন, মই সানি লগাই দিছোঁ তোমাক। চোৱা, ইয়াত অকণ এনেকৈ কালাৰটো এনেকৈ কাঢ়া কৰা, দেখিছেনে চবেই? এনেকৈ ৰংটো কৰা, ধুনীয়াকৈ কৰা, অলপ ডিপ টু লাইট কৰি এইফালৰ পৰা এনেকৈ লাহে লাহে। আৰু এই ধৰণে অমিতা আঁকিলে কণমানিহঁত তোমালোকে ইয়াতে ৰং দিবা, এনেকৈ ডিপ টু লাইট কৰিবা। ময়ো শিকাই দিছিলোঁ কণমানিহঁতক এই ধৰণে। আৰু ভিতৰলৈ অলপমান অৰেঞ্জ দিবা, অলপ ৰেড টাচ দিব পাৰি, তেতিয়া আমাৰ অমিতা ফল দেখিবলৈ খুব সুন্দৰ হয়। তেনেহ'লে চাই থাকাচোন, এয়া চব এইটো ডিপ টু লাইট। কি কৰিবা ডিপ টু লাইট কৰিব লাগিব এনেকৈ। এইদৰে মই কণমানিহঁতক শিকাই দিছিলোঁ কেনেকৈ ডিপ টু লাইট কৰিব লাগে আৰু কেনেকৈ কৰিছে আপোনালোকেও চাওকচোন। এনেকৈ দি লোৱা আৰু ভিতৰলৈকে পকা থাকিব অলপ অলপ। গুটিবিলাক অলপ ব্লেক দিয়া আৰু অকণ ব্লেক আহিব ইয়াত গুটিবিলাক, বুজিলা?
আৰু ঠাৰিডাল ধুনীয়া কৰা তোমাৰ অমিতাটো পাইছা নাই কিব অমিতাটো আৰু ভিতৰলৈ আৰু অকণ অৰেঞ্জ আহিব গুটি এটা ছাইডৰ পৰা দিয়া আৰু ইয়াত আৰু অকণ আৰু অলপ কাঢ়া কৰা তেতিয়াহে ভাল লাগিব এইদৰে মই প্ৰত্যেকগৰাকী কণমানিক ডিপ টু লাইট কি ধৰণে কৰে অমিতাত কেনেকৈ ৰং দিয়ে তেওঁলোকক আজি শিকাইছিলোঁ আৰু চাওকচোন কিমান ধুনীয়া ধুনীয়াকৈ সকলোৱে আঁকিছে যি ধৰণে শিকাইছোঁ তেওঁলোকে তেনেধৰণে আঁকিবলৈ চেষ্টা কৰিছে আৰু কিমান দূৰ পাৰিছোঁ নাজানো তথাপি তেওঁলোকক যিমান পাৰোঁ তিমান মই জ্ঞান দিবলৈ চেষ্টা কৰোঁ দেওবাৰৰ দিনা আৰু আজি আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ প্ৰতিদিনে আমাৰ সুন্দৰ সুন্দৰ ছবি অঁকা হৈ থাকে আৰু আজি অমিতাটোকে আঁকি আপোনালোককো দেখুৱালোঁ আৰু যিহেতু মই ৰাতিপুৱা বৰ বিশেষ অসুবিধাৰ বাবে দেওবৰীয়া বিশেষ দিব পৰা নাছিলোঁ আজি এই ধৰণে দেওবৰীয়া ৱাটাৰ কালাৰ তেনেহ'লে ট্ৰেন্সপাৰেণ্ট কৰিছা তুমি ৰং দিয়া নাই দেখোন তুমি দিছানে নাই চা তোমাৰখন অলপ দেখাই দিয়াচোন ওচৰৰ পৰা ৰং দিওঁ ৰং দিয়া কি এইদৰে ফ্ৰেণ্ডছ আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি অমিতা আঁকিয়ে এইধৰণে আমাৰ ক্লাছটো কৰিলে আৰু তেওঁলোকক কিবাকিবি শিক্ষা দিছিলোঁ ৰঙৰ শিক্ষা দিছিলোঁ আৰু কেনেধৰণে এয়া সকলোৱে কৰি এখন এখন ফটো উঠি আমাৰ ইয়াতে চিন স্বৰূপে ৰাখি থ'লে আৰু আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছিলোঁ এয়া ৰিয়া অভিনৱ অনুভৱ কিমান মৰম লগা চাওকচোন পৰিস্মিতা জিয়ানা এয়া প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে আজি নিজৰ নিজৰ প্ৰতিভা এই ধৰণে দেখুৱালে আৰু এয়া ডিম্পল এজনী হৈছে অনুষ্কা এই ধৰণে সকলোৱে ছবিসমূহ আঁকি আমাক দেখুৱালে আৰু যিসকল ওপৰ ক্লাছৰ ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকেও তেওঁলোকৰ প্ৰাকৃতিক দৃশ্যটো একেলগে কৰি পেলাই মোক আঁকি দেখুৱাইছিল এই ধৰণে তেওঁলোকে প্ৰাকৃতিক দৃশ্যটো আঁকিলে আৰু আপোনালোকৰ লগতো আজি শ্বেয়াৰ কৰিলোঁ আৰু কেনে পালে ক'বলৈ নাপাহৰিব ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ